ব্লাড প্ৰেছাৰ এটা নৰ্মেল ৰেঞ্জ দেখা গৈছে যে 120/80 সবতে লিখা থাকে, কিন্তু 120/140 আৰু ইপিনে আপোনাৰ 70/90 নৰ্মেল বুলিয়ে ধৰিব পাৰে। 140/145 যদি যায় তেতিয়া লাইফষ্টাইলটো আৰু ডায়েটটো চেঞ্জ কৰি ব্লাড প্ৰেছাৰটো নৰ্মেল কৰিব পাৰি, কিন্তু 160/ যদি 180 ওচৰ গৈ পায় তেতিয়া অলপ ছিৰিয়াছ হৈ পৰে কণ্ডিশ্যন। তেনেকুৱা ছিটুৱেশ্যনত লাইফষ্টাইল আৰু ডায়েটটোৰ লগতে কিছুমান মেডিচিনো ইউজ কৰিব লগা হয়। সো আজি ভিডিওটোত হোমিওপেথিৰ কিছুমান মেডিচিনৰ কথা পাতিম যিবোৰ আপুনি ইউজ কৰিব পাৰে আপোনাৰ লাইফষ্টাইল আৰু ডায়েট আৰু এই মেডিচিনবোৰ ইউজ কৰি ব্লাড প্ৰেছাৰটো কমপ্লিটলি ভাল কৰিব পৰা যায়। সো এই ভিডিওটোত আজি তাৰে কথা পাতিম। লেটছ ষ্টাৰ্ট। প্ৰথম মেডিচিন আহি পৰে ক্ৰেটেগাছ মাদাৰ টিনচাৰ। যোনে হোমিওপেথি কনজিউম কৰে বা যোনে হোমিওপেথিৰ লগত এছ'চিয়েট হৈছে তেওঁলোকে মাদাৰ টিনচাৰ বা বাকী পটেঞ্চি যিবোৰ থাকে তাৰে কথা ভালকৈ যে গম পায়। চ' আপোনালোকে যদি মেডিচিন আনিব যায় তাতে গৈ ক্ৰেটেগাছ মাদাৰ টিনচাৰ বুলি ক'লেও হ'ল। আৰু ক্ৰেটেগাছ মাদাৰ টিনচাৰ অভাৰঅল এটা হাৰ্টৰ টনিক হিচাপে কাম কৰে। যদি আপোনাৰ হাৰ্টবিট কেতিয়াবা ফাষ্ট কেতিয়াবা শ্ল' হয় তেনেকুৱা ছিটুৱেশ্যনতো আপোনালোকে ক্ৰেটেগাছ ল'ব পাৰে। ক্ৰেটেগাছ কিউ বুলিও কয় বা ক্ৰেটেগাছ মাদাৰ টিনচাৰ বুলিও কয়। যদি টোপনি ভাল নহয়, টোপনি ভাল নহ'লেও তেতিয়া প্ৰেছাৰটো বাঢ়ি যায় তেনেকুৱা ছিটুৱেশ্যনতো ক্ৰেটেগাছ মাদাৰ টিনচাৰ ল'ব পাৰি। যদি কলেষ্ট্ৰল হৈ পিনে ব্লাড প্ৰেছাৰ হৈছে তাতেও ক্ৰেটেগাছ মাদাৰ টিনচাৰ দিয়া যায়। আৰু যদি ব্লকেজ আছে বা কেতিয়াবা হাৰ্ট এটেক বা হাৰ্ট ফেইলিয়াৰো তেনেকুৱা চান্সেছ থাকে তেনেকুৱা কেছবোৰতো ক্ৰেটেগাছ মাদাৰ টিনচাৰ দিয়া যায়। নেক্সট মেডিচিন আহি পৰে ৰালফিয়া মাদাৰ টিনচাৰ। ৰালফিয়া মাদাৰ টিনচাৰ হোমিওপেথিৰ ব্লাড প্ৰেছাৰ হাই ব্লাড প্ৰেছাৰৰ কাৰণে ওৱান অফ দ্য বেষ্ট মেডিচিন বুলি কোৱা হয়। যিকোনো কাৰণতে হাই ব্লাড প্ৰেছাৰ নহওক কিয়, যে কলেষ্ট্ৰলে হওক বা ইনচমিনিয়া ষ্ট্ৰেছ যিবোৰ মই আগৰ ভিডিঅ'টোত কৈছোঁ তেনেকুৱা যিকোনো কাৰণত যদি হাই ব্লাড প্ৰেছাৰটো থাকে সেইবোৰত ৰাউলফিয়াটো দিয়া যায়। ৰাউলফিয়া মানে হাই ব্লাড প্ৰেছাৰ এটা কমন মেডিচিন হয় আৰু ইয়াক স্পেচিফিক মানে মেইনলি অকল হাই ব্লাড প্ৰেছাৰৰ কাৰণেই দিয়া যায় বা লগতে বেলেগ মেডিচিন দিলেও ৰাউলফিয়াটো থাকিবই। তিন নম্বৰ মেডিচিন আহি পৰে প্লেচিফৰা। প্লেচিফৰাটো দিয়া যায় য'ত ষ্ট্ৰেছৰ কাৰণে ব্লাড প্ৰেছাৰটো বাঢ়িছে বা এংজাইটিৰ কাৰণে ব্লাড প্ৰেছাৰ বাঢ়িছে, কাৰোবাৰ টোপনি ভাল হোৱা নাই তাতেও যদি হাই ব্লাড প্ৰেছাৰ হৈ গৈছে তেনেকুৱা ধৰণৰ ছিটুৱেশ্যনত প্লেচিফৰাটো দিয়া যায়। প্লেচিফৰাটো বা বাকী যিকেইটা মেডিচিন আছে আপুনি যদি লয় তেতিয়া ব্ৰেণ্ডেড কোম্পানীবোৰহে ল'ব, যেনেকুৱা ডক্টৰ ৰেকৱেগৰ আহে, SBL আছে, BGN, তাৰপিছত VGL বুলি আহে, তেনেকুৱা বহুত ধৰণৰ ব্ৰেণ্ডেড কোম্পানী আছে আৰু মেডিচিনবোৰ 30 ml আৰু 100 ml বটলবোৰত আহে। চ' আপোনালোকে ল'লে 30 ml ল'ব পাৰে বা 100 ml লৈ ল'ব পাৰে। খোৱাৰ নিয়মটো কেনেকুৱা, আপুনি ক্ৰেটেগাছৰ 10 টোপ, ৰাউলফিয়াৰ 10 টোপ আৰু প্লেচিফৰা 10 টোপ এটা কাপত ল'ব পাৰে। তাতে 1/4 ভাগ কুহুমীয়া পানী দি পিনে দিনটোত 3 বাৰকৈ খাব পাৰে। যদি কেতিয়াবা ছিটুৱেশ্যন বহুত বেছি কমপ্লিকেটেড হৈ যায়, ধৰক 180 বাঢ়ি গৈছে বা আনইজি ফিল কৰি আছে, তেনেকুৱা ছিটুৱেশ্যনত কি কৰিব পাৰে, ৰাউলফিয়া 20 টোপ আকৌ কাপ এটাত, অকল ৰাউলফিয়া, বাকী দুটা মেডিচিন মিক্স নকৰাকৈ অকল ৰাউলফিয়াৰ যদি 20 টোপ কাপ এটাত ড্ৰপ 10 টোপ ল'লে আৰু তাতে 1/4 ভাগ পানী, কুহুমীয়া পানী দি পিনে 15 বা 20 মিনিটৰ মূৰে মূৰে যদি খাই থাকে ব্লাড প্ৰেছাৰটো বহুত সোনকালে তললৈকে নামি আহে। আৰু তাৰপিছত 3টা মেডিচিন আকৌ কণ্টিনিউ মিক্স কৰি পিনে খাব পাৰে। বা যদি আপোনাৰ ষ্ট্ৰেছ, এনজাইটি বা টোপনি যদি ঠিকে আছে তেতিয়াহ'লে অকল ক্ৰেটেগাছ আৰু ৰাউলফিয়া মিক্স কৰি খাব পাৰে। মেডিচিনবোৰ যেতিয়াই খায় সদায় এজন ডক্তৰৰ আণ্ডাৰত বা ডক্তৰৰ গাইডেঞ্চৰ আণ্ডাৰতহে মেডিচিন খাব লাগে। যদি আপুনি এলোপেথি মেডিচিন খাই আছে, বহুত আগৰ পৰাই কনজিউম কৰিছে, তো এলোপেথি মেডিচিন বন্ধ নকৰিব, কাৰণ বডি ইউজ টু হৈ যায়। যেনেকুৱা হোমিওপেথিৰ কোনো হেৰি ছাইড এফেক্টছ নাথাকে, কিন্তু এলোপেথিকৰ ছাইড এফেক্টছ থাকে, লগতে বডি যেতিয়া ইউজ টু হৈ যায় বাদ দিয়াৰ লগে লগে কি হয়, বডিয়ে ৰেছপণ্ড ভালকৈ নকৰে বাকী মেডিচিনবোৰ। তো তেনেকুৱা ছিটুৱেশ্যনত কি কৰিব, আপোনালোকৰ এলোপেথি মেডিচিন কণ্টিনিউ কৰি গৈ থাকক, 4-5 ঘণ্টা গেপৰ পিছতহে হোমিওপেথি মেডিচিন খাব। তেনেকুৱা দিনত 3 বাৰকৈ খোৱাৰ পিছত দেখিব যে আপোনাৰ ব্লাড প্ৰেছাৰ লাহে লাহে কমি আহিছে। যিজন ডক্তৰ দেখাইছে তেওঁলোকক কনচাল্ট কৰিব, হয়তো আপোনাৰ মেডিচিনৰ ড'জেছ কমাই দিব নাইবা পাৱাৰটো কমাই দিব পাৰে। আৰু নিজে যিমান পাৰে ব্লাড প্ৰেছাৰটো বাঢ়িলে ৰেগুলাৰলি চেক কৰাই থাকিব যে কেনেকুৱা চেঞ্জেছ আহিছে। 1 মাহৰ ভিতৰতে আপুনি দেখিব যে বহুতখিনি চেঞ্জ হৈ গৈছে, তাৰপিছত আকৌ ডক্তৰৰ কনচাল্ট কৰি পিনে আপুনি আপোনাৰ মেডিচিনবোৰ চেঞ্জ কৰাই ল'ব পাৰে।
মেডিচিনের আপনার ডায়েট আর লাইফস্টাইলটা চেঞ্জ করো। যদি মোৰ আগৰ ভিডিওটো চোৱা নাই যত লাইফস্টাইলেরও মই ডায়েটৰ কথা পাতিছো, লিংক ডেসক্রিপশনত দিয়া আছে, চাই লব। আৰু কিছুমান এক্সাৰচাইজ কৰক, মেডিটেশ্যন কৰক, দেখিব যে বহুত ফাস্ট আপোনালোকে ৰিজাল্টটো পাইছে। বহুতে কয় যে ব্লাড প্রেসারটো কিয়র নহয়, গোটেই লাইফ আপোনালোকে মেডিসিন খাই থাকিব লাগে বুলি কয়, কিন্তু হোমিওপ্যাথি বা আয়ুর্বেদিকত তেনেকুৱা নহয়। এবাৰ যদি আপুনি ব্লাড প্রেসার মেডিসিন খাইছে, আপুনি ধৰক যদি সিচুয়েশন বহুত বেছি ক্রিটিক্যাল থাকে, হয়তো এবছৰ বা দুবছৰ মেডিসিন খাবলগা হ'ব পাৰে, তাৰপিছত চাও যে মেডিসিন খাই আছে আপোনাৰ ব্লাড প্রেসারটো নর্মেল হৈছে, একমাহ দুমাহ তিনিমাহলৈকে চাওক, যদি নর্মেল আছে তেতিয়া আপুনি মেডিসিনটো বাদ দিব পাৰে। মেডিসিন ঘৰত ৰাখক, চেক কৰি থাকক, যদি তেনেকুৱা নর্মেলে চলি গৈ থাকে তেতিয়াতো খাব নালাগে, কিন্তু যদি কেতিয়াবা অলপ ওপৰত দেখিলে, অলপ হায়াৰ পিনে দেখিলে, তেতিয়া আপুনি মেডিসিনটো আকৌ একমাহ বা দুমাহ কণ্টিনিউ কৰিব পাৰে। কিন্তু ৰেগুলাৰলি আমাৰ মেডিসিন তেনেকুৱা নহয় যে আপুনি ৰেগুলাৰ বা লাইফ লং খাই থাকিব নালাগে হোমিওপেথি মেডিসিন। আর কিছুমান হোমিওপ্যাথি মেডিসিন আছে যিবোৰ এই তিনিটা মেডিসিনের লগত দিয়া যায়, সেইবোৰ হল সিমটম চাই পিনেহে দিয়া যায়। কিছুমান মানুহৰ সিমটমস এনেকুৱা থাকিব যে বহুত স্ট্রেস ফিল করে বা বহুত ইমোশনাল থাকে, তেনেকুৱা ধরনের মানুহৰ আকৌ মেডিসিনবোৰ বেলেগ হৈ যায়, বা এই তিনিটা মেডিসিনের লগত আৰু এক্সট্রা কিছুমান মেডিসিন এড কৰিব লগা হয়। সেইটো আপোনাৰ ডক্টৰে আপোনাৰ লগত কথা পাতি বা আপোনাৰ সিমটমসবোৰ চাই পিনেহে মেডিসিন এক্সট্রা দিব। সো এই ভিডিওটো অকল নলেজ পার্পজ কাৰণেহে আছিলে, আর মেইনলি কি তিনিটা মেডিসিন দিয়া যায় সেইটো ডিসকাছ কৰিব কাৰণে ভিডিওটো বনোৱা হৈছিলে। যদি আপোনালোকৰ কিবা আৰু কোৱেশ্যন আছে ব্লাড প্ৰেছাৰ ৰিলেটেড, কমেণ্টত জনাব পাৰে, মই নেক্সট ভিডিঅ'ত নিশ্চয় তাৰ উত্তৰ দিম। আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব, যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি পিনে বেল আইকনটো হিট কৰিব, যাতে নেক্সট যেতিয়া ভিডিঅ' দিওঁ আপোনালোকে নটিফিকেশ্যন পাই যায়। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।